আমি এনে এটা বিষয় রাইজর আগত দাঙি ধরব বিচারিছো সেইটো বিষয়টোৰ ওপৰত আমি প্ৰদেশ কংগ্ৰেছে বহুত বাৰ আমি সাংবাদিক মেল কৰিছো আগতে বিভিন্ন ধৰণৰ প্লেটফৰ্মত সেই বিষয়টোৰ ওপৰত আলোচনা কৰা হৈছে বহুত আন্দোলন কৰা হৈছে বহুত প্ৰতিবাদ কৰা হৈছে সেইটো হৈছে মূল্য বৃদ্ধি কিন্তু আজি আকৌ এই কাৰণে কৰিব লগা হ'ল যে পাব্লিকে আমাক ডিমাণ্ড কৰে বিৰোধী দল হিচাপে যে ইমান মূল্য বৃদ্ধি হৈছে কংগ্ৰেছে কিয় মাত নামাতে কংগ্ৰেছে কিয় মাত নামাতে আমি সদায় মাত মাতি আছোঁ আন্দোলন কৰি আছোঁ তথাপি ৰাইজে মূল্য বৃদ্ধিৰ ওপৰত প্ৰতিদিনে প্ৰতিবাদ হোৱাটো ৰাইজে বিচাৰে আৰু সেইকাৰণে আজি এইটো বিষয়ৰ ওপৰত আমি বহুতবাৰ প্ৰেছ কনফাৰেন্স কৰিছোঁ যদিও আজি আকৌ আমি এই বিষয়টোৰ ওপৰত কেইটামান পইণ্ট আপোনালোকৰ যোগেদি আমি ৰাইজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ প্ৰথমটো হৈছে যে ইতিমধ্যে আপোনালোকে জানে গোটেই দেশত পেট্ৰল আৰু ডিজেল আৰু ৰন্ধন গেছ মেইনলি পেট্ৰল আৰু ডিজেল এই দুটাৰ যিটো আকাশলংকী দাম হ'ল এই লৈ গোটেই দেশত সাংঘাতিক ধৰণৰ মানে আন্দোলন প্ৰতিবাদ আনকি বিজেপিৰ ভিতৰতো প্ৰতিবাদ আৰু শেহতীয়াভাৱে যে যি বাই ইলেকশ্যন হ'ল 30টা সমষ্টিত গোটেই ভাৰতবৰ্ষৰ 30টা বিধানসভা সমষ্টি আৰু 3টা লোকসভা সমষ্টি এই বাই ইলেকশ্যন কেইটাত অসমক বাদ দি বাকী ভাৰতবৰ্ষৰ সকলোবিলাক ৰাজ্যত যেতিয়া বিজেপিৰ বিপৰ্যয় হ'ল আৰু তেতিয়া বিজেপিয়ে 4 নৱেম্বৰৰ দিনাখন ৰিজাল্টৰ পিছত দেখিলে ইফালে ইউ পিকে ধৰি আৰু 5খন ৰাজ্যৰ নিৰ্বাচন আহি আছে গতিকে তেতিয়া এই বাই ইলেকশ্যনত বিজেপিৰ বিৰুদ্ধে ৰাইজে যিটো প্ৰতিবাদ কৰিলে ভোটৰ মানে বিজেপিৰ বিৰুদ্ধে ভোট দি সেইকাৰণে বিজেপিৰ এইটো চকু খোল খালে আৰু বিজেপিয়ে 4 নৱেম্বৰৰ পৰা পেট্ৰল আৰু ডিজেলৰ দাম কমাই এটা ভেলকিবাজি কৰিছে মানুহক অনাহাহক পতানধান দিছে পেট্ৰল আৰু ডিজেলৰ দাম কমাই কেনেকৈ পেট্ৰলৰ প্ৰতি লিটাৰত 5 টকা এক্সাইজ ডিউটি আৰু ডিজেলৰ প্ৰতি লিটাৰত 10 টকা এক্সাইজ ডিউটি বিজেপিয়ে কম কৰাৰ ফলস্বৰূপে কিছুমান ষ্টেটত তাৰ লগত আনুপাতিকভাৱে প্ৰপৰ্চনেট ৱেট আপোনাৰ ভেটটো কমাই দিলে আৰু কমাই দিয়াৰ ফলত সামান্য পৰিমাণে পেট্ৰল আৰু ডিজেলৰ দাম কম হৈছে কিন্তু এইটো আচলতে আজি সেইকাৰণে আমি এই কথাটো আনিব খুজিছোঁ এইটোৰ যোগেদি বিজেপিয়ে ৰাইজক আকৌ এবাৰ তেওঁলোকে মূৰ্খ বনাব খুজিছে আকৌ এবাৰ ভেলকিবাজি কৰিব খুজিছে।